Hello friend, welcome to my YouTube channel. মই rzkৰ আপোনালোকে চাইছে rzktutorial. আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে অসমীয়া ৰচনাৰ বিষয়ে যে 2020 চনৰ মেট্ৰিক পৰীক্ষাৰ যে কোন কেইটা ৰচনা আহিবৰ সম্ভাৱনা আছে সেই কেইটা ৰচনাৰ বিষয়ে আলোচনা কৰিম আৰু সেই ৰচনা কেইটা ভেৰি ইম্পৰ্টেন্ট 2020 চনৰ কাৰণে তো আপোনালোকে সেই ৰচনা কেইটা নোট কৰি ল'ব যে মই কৈ দি আছো একফালৰ পৰা আপোনালোকে ভালকৈ লক্ষ্য ৰাখিব যে প্ৰথম এক নম্বৰত আছে তোমাৰ প্ৰিয় গ্ৰন্থ বা তোমাৰ প্ৰিয় সাহিত্যিক আপোনাৰ এক নম্বৰ ৰচনা আছে তাৰ পিছত আপোনাৰ আছে দ্বিতীয় নম্বৰত যেটো আছে সেইটো আছে আপোনাৰ পুথিভঁৰাল আৰু আপোনাৰ 3 নম্বৰত আছে অসমৰ বানপানী তাৰ পিছত আপোনাৰ 4 নম্বৰত আছে বাতৰি কাকত আৰু 5 নম্বৰত আছে অসমৰ কুটিৰ শিল্প এই পাঁচটা আপুনি ভালকৈ চাব কাৰণ এই পাঁচটাৰ ভিতৰতে আহাৰ সম্ভাৱনা আছে আপুনি এই পাঁচটা ৰচনা ভালকৈ চাব কাৰণ এই পাঁচটা আপোনাৰ এই 2020 চনৰ কাৰণে বহুত ইম্পৰ্টেন্ট আৰু যদি আপুনি এই পাঁচটা ৰচনা যদি আপোনাৰ পঢ়া আছে বা আপোনাৰ হাতত এতিয়াও সময় আছে কাৰণ এতিয়াও বহুত সময় আছে যদি আপুনি যদি এক্সট্ৰা কোনো ৰচনা চাব বিচাৰে তেতিয়াহলে আপুনি এক্সট্ৰাৰ ভিতৰত মই তিনিটা ৰচনাৰ নাম কৈ দিছো আপুনি এই তিনিটা অলপ চাই থব পাৰে এই তিনিটাৰ ভিতৰত হৈছে প্ৰদূষণ তাৰ পিছত আছে আপোনাৰ তোমাৰ জীৱনৰ লক্ষ্য আৰু 3 নম্বৰত আছে ছাত্ৰৰ কৰ্তব্য এই তিনিটা আছে এক্সট্ৰাৰ ভিতৰত আৰু যেটো তোমাৰ মেইন ৰচনা সেই মেইন ৰচনা পাঁচটা মই আকৌ এবাৰ কৈ দিছো তোমাৰ প্ৰিয় গ্ৰন্থ বা সাহিত্যিক পুথিভঁৰাল অসমৰ বানপানী আৰু বাতৰি কাকত আৰু এটা হৈছে অসমৰ কুটিৰ শিল্প আপুনি এই পাঁচটা ভালকৈ চাই ল'ব এই পাঁচটাৰ ভিতৰতে আহাৰ সম্ভাৱনা আছে এইবাৰ আৰু এক্সট্ৰাটো কৈ দিলো আগতে আপোনালোকে চাই ল'ব এক্সট্ৰা তিনিটা আছে প্ৰদূষণ তাৰ পিছত তোমাৰ জীৱনৰ লক্ষ্য আৰু ছাত্ৰৰ কৰ্তব্য এই তিনিটা আপুনি অলপকৈ চাই থব কিন্তু আপোনাৰ আগত যি পাঁচটা কলি সেই পাঁচটাই মেন আৰু আপোনালোকে সেই পাঁচটা ভালকৈ পঢ়িব অলপ তো ফ্ৰেন্ড আজিৰ ভিডিও ইমানেই যদি ভাল লাগিছে নিশ্চয় লাইক কমেন্ট কৰিব আৰু আপোনালোকে যাতে এনেকুৱা নতুন ইনফৰমেশন পাবৰ বাবে মোৰ চেনেলটো নিশ্চয় সাবস্ক্ৰাইব কৰি ৰাখিব তো ফ্ৰেন্ড আজিলৈ ইমানেই